কবিতাৰ শিৰোনাম ওঠত জোনাক লৈ ফুৰা ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী। ওঠত জোনাক লৈ ফুৰা সেই জাক ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী। ডিঙিলৈকে দুখবোৰ গিলি সুখৰ ছাতি মেলা এজাক যৌৱন মন। ব্ৰহ্মপুত্ৰ কিম্বা জীয়া ধৰে আঁকি দিয়া বেদনাৰ আকাশখন বুকুত মেথনি মাৰি আঘোণৰ সপোন দেখে আহাৰৰ বৰষুণৰ তালে তালে। ওঠত জোনাক লৈ ফুৰা সেই জাক ধেমাজি লখিমপুৰ গাভৰু বোৱাৰী। আঘোণৰ পথাৰৰ দাৱনী, সেউজীয়া পথাৰৰ প্ৰাণোচ্ছল হাঁহি, বুকুত মৰমৰ ফাগুন, ওঠত যৌৱনৰ গান। লাইপুলিয়াৰ পাৰে পাৰে নাচি ফুৰা কিছু চঞ্চলা মন, সোৱণশিৰিৰ দুয়োপাৰে ফুলি থকা এজাৰৰ ফুল, চাউনিত যাৰ ফৰিং ফুটা জোনাক, খোজবোৰত ভাহি আহে লাস্যময়ী সুবাস। ওঠত জোনাক লৈ ফুৰা সেই জাক ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী। বহাগৰ বৰষুণ জাকে সানি দিয়ে কিছু ভাল পোৱাৰ ৰং, ঢোলৰ চেৱে চেৱে ফুলি উঠে যৌৱন। কঁকালৰ ঘামত জিলিকে দেহৰ ভূগোল, কোনো চিত্ৰকৰৰ তৰিকাত জি উঠে কোনোবা মৃত পায় সপোন। দেহৰ ৰং কলা বগা অথবা মাগুৰ বৰণীয়া হলেও মনবোৰ সদায় সাতোৰঙী ৰামধেনুৰ দৰে। বুকুৰ দুয়োপাৰে অমাৱস্যাৰ আলিংগন হলেও দুচকুত লিখা থাকে আশাৰ গান। দীঘল তিতাচুলিৰ ফাঁকে ফাঁকে সাৰ পাই গাভৰু পথাৰৰ গোন্ধ। নামঘৰ মন্দিৰৰ ভিতৰে বাহিৰে জিলিকি থাকে গাভৰু বোৱাৰীৰ উজ্জ্বল মুখ। অভিমানী ব্ৰহ্মপুত্ৰ অথবা জীয়া ঢলে যাৰ বুকুত সাজিব নোৱাৰে দুখৰ আধাৰশিলা, জেঠৰ দুপৰীয়াবোৰে অথবা আহাৰৰ বৰষুণে যাৰ দেহত তুলিকাৰে আঁকিব নোৱাৰে ভাগৰ, সিহঁত ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী। সিহঁত সৌন্দৰ্য পিয়াসী, সিহঁত মমতাৰ ৰাণী, সিহঁত প্ৰেমৰ নগৰীৰ প্ৰাণনৈ, সিহঁত সহিষ্ণুতাৰ মূৰ্তি, সিহঁত আবেলিৰ হাঁহি, সিহঁত গধূলিৰ চিৰসেউজ বতাহ, সিহঁত কোনো প্ৰেমিকৰ বুকুৰ এপিহলা ৰূপ। ওঠত জোনাক লৈ ফুৰা সেই জাক ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী। দুভৰিত যাৰ অন্তহীন গতি পোহৰৰ দিশত। ওঠত জোনাক লৈ ফুৰা সেই জাক ধেমাজি লখিমপুৰৰ গাভৰু বোৱাৰী।